এই আলোকচিত্ৰ কেইখনলৈ মন কৰক। আলোকচিত্ৰত দেখা দিয়া এই ব্যক্তিজন হৈছে গোলাঘাট জিলা বিজেপি যুৱ মৰ্চাৰ সভাপতি। বিজেপিৰ যুৱ মৰ্চাৰ এই সভাপতিজনক বিজেপিৰ বিভিন্ন নেতাৰ সৈতে বিভিন্ন সময়ত দেখা গৈছে, কিন্তু শেহতীয়াভাৱে বিতৰ্কৰ মাজত সোমাই পৰিছে বিজেপিৰ গোলাঘাটৰ যুৱ মৰ্চাৰ সভাপতি। আৰম্ভ হৈছে অগপৰ যুৱ পৰিষদ আৰু বিজেপি যুৱ মৰ্চাৰ মাজত সংঘাত। গোলাঘাটত অগপ বিজেপি সংঘাত, দুইটা সংগঠনৰ যুৱ মৰ্চাৰ মাজত মতানৈক্য, অগপৰ যুৱ পৰিষদ বনাম বিজেপিৰ যুৱ মৰ্চা। এইবাৰ ছ'চিয়েল নেটৱৰ্কিং ছাইটত প্ৰচাৰিত এই আলোকচিত্ৰসমূহলৈ মন কৰক। এই আলোকচিত্ৰত বিজেপিৰ যুৱ পৰিষদৰ সভাপতিজন চিণ্ডিকেটৰ সৈতে জড়িত বুলি অভিযোগ আহিছে, লগে লগে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিজেপিৰ যুৱ মৰ্চাৰ সভাপতিৰ বিৰুদ্ধে মিছা অভিযোগ অনা হৈছে, ফেচবুকত তেওঁক বদনামী কৰিছে। ইয়াৰ আঁৰত অগপৰ যুৱ পৰিষদৰ সভাপতি মৃদুপৱন গগৈ, যুৱ পৰিষদৰ সভাপতিৰ বিৰুদ্ধে গোচৰ। যিটো মানে দুদিনৰ পৰা যি আমাৰ ছ'চিয়েল মিডিয়াত যিখিনি মানে আমাৰ যুৱ মৰ্চাৰ বিৰুদ্ধে আৰু মোৰ বিৰুদ্ধে যি অপপ্ৰচাৰ চলি আছে, সেই অপপ্ৰচাৰৰ বিৰুদ্ধে আমি আজি থানাত গৈ কিনে এজাহাৰ দিছোঁ এছ পি ছাৰ হাতত। এছ পি ছাৰে কৈছে সোনকালে এইটো তদন্ত কৰি যিকেইজন ব্যক্তি ইয়াত জড়িত আছে তেওঁলোকক সোনকালে মাতিব আৰু সুধাসুধি পোষ্ট কৰিব, তাহাঁতক গ্ৰেপ্তাৰ কৰিম বুলি কৈছে। পিছ পৰি থকা নাই যুৱ পৰিষদৰ সভাপতি, বিজেপিৰ যুৱ মৰ্চাৰ সভাপতিৰ বিৰুদ্ধে গোচৰ। বিজেপিৰ যুৱ মৰ্চাৰ সভাপতিয়ে চিণ্ডিকেট চলাইছে। যিটো সময়ত মুখ্যমন্ত্ৰী শূন্য সহলিততাৰ কথা কৈ আছে, সেই সময়ত তেওঁৰে দলৰে এজন যুৱ মৰ্চাৰ সভাপতিজনে আজি চিণ্ডিকেট চলাই আছে। আজি আমি পেপাৰ পত্ৰ পাইছোঁ আৰু মই তেওঁক নিজ চকুৰেও দেখিছোঁ যে তেওঁ বন বিষয়া কাৰ্যালয়ত বহি থাকে। তেওঁ বন বিষয়া কাৰ্যালয়ত কি কাম আছে তাত? আৰু যিটো তেওঁ বালিমহল আছে, সেই বালিমহলটো তেওঁ নহয়, তাত তেওঁ কি কাম আছে? এতিয়া দুয়োটা মিত্ৰ দলৰ যুৱ সংগঠনৰ নেতাৰ মাজত সৃষ্টি হোৱা সংঘাতে গোলাঘাটত যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। গোলাঘাটৰ পৰা জয়দীপ গুপ্তা, DYT65।